আজিৰ পৰা বিধানসভাৰ বাজেট অধিবেশন আৰু বাজেট অধিবেশনত বিধায়ক অখিল গগৈক অনন্য ৰূপত দেখা গৈছে। 2014 চনৰ এটা গেছ চিলিণ্ডাৰ আৰু চিলিণ্ডাৰটোৰ মূল্য আছিল তেতিয়া 410 টকা আৰু বৰ্তমান 2023 আৰু 23ত চিলিণ্ডাৰটোৰ মূল্য 1152 টকা। বিধায়ক অখিল গগৈয়ে বৰ্তমান মূল্য বৃদ্ধিয়ে কেনেকৈ জোৰোলা কৰিছে, প্ৰতিদিনে গেছ চিলিণ্ডাৰৰ কেনেকৈ মূল্য বৃদ্ধি হৈছে, এইটো প্ৰতিকৃতিৰ ওপৰত প্ৰতিবাদ কৰি তেখেতে আজি অসমবাসীক দেখাব খুজিছে, দেশবাসীক দেখাব খুজিছে চাওক কিদৰে দৈনিক মূল্য বৃদ্ধি হৈছে। আৰু 2014 চনত আমি অসমবাসীয়ে 410 টকাত আমি চিলিণ্ডাৰ কিনিছিলোঁ আৰু বৰ্তমান এটা গেছ চিলিণ্ডাৰৰ মূল্য 1152 টকা। আৰু ইয়াক লৈ এতিয়া বিধায়ক অখিল গগৈয়ে বিধানসভাৰ প্ৰথম দিনটোতে আজি প্ৰতিবাদ কৰিছে বিধানসভাৰ চৌহদত। এয়া চাওক দৃশ্য কিদৰে বিধায়ক অখিল গগৈ ডাঙৰীয়াই প্ৰতিবাদ কৰিছে আৰু চৰকাৰক দাবী উত্থাপন কৰিছে যে গেছ চিলিণ্ডাৰৰ মূল্য কমাব লাগে। প্ৰতিদিনে গেছ চিলিণ্ডাৰৰ মূল্য বৃদ্ধি হৈছে। গোটেই ভাৰতবাসীয়ে জানে যে গেছ চিলিণ্ডাৰ মূল্য বৃদ্ধি হওঁতে বা 410 টকা কংগ্ৰেছ চৰকাৰৰ দিনত কিদৰে বিজেপিৰ নেতা মন্ত্ৰীসকলে বা বিজেপি সেই সময়ৰ বিৰোধীসকলে যিধৰণে প্ৰতিবাদ কৰিছিল, ৰাজপথলৈ ওলাই আহিছিল, গৰু গাড়ীত কোনোবাই চিলিণ্ডাৰ লৈ তেখেতলোকে প্ৰতিবাদ কৰিছিল, কোনোবাই ডিঙিত পিঁয়াজৰ মালা পিন্ধি প্ৰতিবাদ কৰিছিল। কিন্তু এতিয়া তেখেতলোকৰ দিনতেই যিহেতু অত্যাৱশ্যকীয় সামগ্ৰী বা পেট্ৰলজাত সামগ্ৰী যিধৰণে মূল্য বৃদ্ধি হৈছে ইয়াক লৈ এতিয়া কোনো মাত মতা মানুহ নাই, তেখেতলোক নিলিপ্ত, তেখেতলোক এতিয়া মৌন। গতিকে ৰাইজৰ দলৰ এগৰাকী বিধায়ক হিচাপে, কেৱল ৰাইজৰ দলৰ এগৰাকী শক্তিশালী বিধায়ক হিচাপে বিধায়ক অখিল গগৈ ডাঙৰীয়াই এতিয়া বিধানসভাত চৰকাৰৰ যি জনগণ বিৰোধী নীতি, চৰকাৰে যিধৰণে অসমৰ জনতাক মাধমাহ সুধাইছে, যিধৰণে ভাৰতবৰ্ষৰ জনতাক টেটু চেপি তেখেতলোকে শোষণ কৰি আছে ইয়াক লৈ এতিয়া বিধায়কগৰাকীয়ে প্ৰতিবাদ কৰিছে। চাওক এয়া আমি দেখাই আছোঁ কিদৰে বিধায়কগৰাকীয়ে প্ৰতিবাদ কৰিছে, দুখন হাতত দুটাকৈ চিলিণ্ডাৰ। আৰু চাওক এয়া প্ৰতিকৃতিৰ ওপৰত, আৰু তাত দেখাই দিয়া হৈছে যে 2014 চনৰ গেছ চিলিণ্ডাৰ মূল্য আৰু 2023 চনৰ গেছ চিলিণ্ডাৰ মূল্য পাৰ্থক্য সঁচাকৈ এয়া লক্ষণীয় হ'ব। আৰু এতিয়া জনতা জাগিব হ'ল, দেশবাসী জাগিব হ'ল আৰু মূল্য বৃদ্ধিৰ বিৰুদ্ধে আমি মাত মাতিবৰ হ'ল।